আপনার লগত মোৰ এটা বিশেষ কথা আছে। কওক। ইয়াত কব নোৱাৰিম। তাৰ মানে কিবা জৰুৰী কথা। আপোনাৰ কথনৰ পৰা কথা এটা সুধিম সুধিম বুলি মনটো উচপিচাই আছে। আপুনি কি জানিবা বেয়া পায়, সেইকাৰণেহে সুধিব পৰা নাই। কি কথানো সুধকচোন। গুণগুণৰ বিয়াৰ দিনাই যে বায়েকৰ ঘটনাটো হ'ল, সেইটো কথা। এটা ডাঙৰ সত্য। যদি কওঁ গুণগুণৰ পৰিৱৰ্তে আপোনাৰ বোৱাৰীজনীৰ নাম ৰঞ্জুন হয় তেতিয়া মানে সমস্যাটো কি? এনেকৈ কিয় কান্দিছা? মই দেখোন আছোৱেই তোমাৰ লগত, এৰি যাম বুলি কিয় ভাবিছা? ইমান এটা ডাঙৰ কথা যি ছমাহে ধৰি ললোঁ, সেইখিনি সময়ত এটা ঘটনা ঘটি গ'ল। কিন্তু আজি ছমাহে আমাৰ পৰা কিয় লুকুৱালে? আচলতে ময়ো কথাটো আজি এসপ্তাহমানৰ আগতেহে গম পাইছোঁ। তেনেহ'লে সেই সময়ত কোনে কোনে জানিছিল? মাক আৰু ৰঞ্জনে জানিছিল। এতিয়া কথাটো সৰু ঘটনা হৈ থকা নাই। যি সময়ত ঘটনাটো ঘটিছিল সেই সময়ত সেই কথাবোৰ আমি জনাৰ প্ৰয়োজন আছে। আজি আপুনি ছমাহ পিছত কৈছে বিয়া হোৱাৰ, যে যিগৰাকী ছোৱালীক আমি বোৱাৰী পাতিম বুলি চোৱা চিতা কৰিছিলোঁ তেওঁ সেইগৰাকী নহয়েই। মানুহে ইয়াৰ অৰ্থ কি বুজিব? মানুহে এনেদৰেই ভাবিব যে ছোৱালীজনীৰ এনে কিছুমান চৰিত্ৰ দুখ আছে যাক লুকুৱাবলৈ মাক দেউতাকে এনেদৰে বিয়া দিবলগীয়া হ'ল। আৰু আজি বিয়াৰ ছমাহৰ পিছত এইকাৰণে কৈছে যে আমাৰ হাততো আৰু উপায় নাই, আমি বোৱাৰী হিচাপে মানি ল'বলৈ বাধ্য। আপুনি বেয়া নাপাব, এয়া মই কোৱা কথা নহয়। মই নাভাবোঁ, কিন্তু মানুহেতো এনেকৈ ভাবিব। নহ'লে আপুনিয়ে ভাবক, বিয়াৰ আগতে মানুহে দুটা নামেৰে ৰাহি যোৰা চায়, বিয়াৰ কাৰণে দিন বাৰ ক্ষণ চায়। মই যদি যিকোনো এজনী ছোৱালীক বোৱাৰী কৰিব বিচাৰিলোহেঁতেন এই কাম মই কিয় কৰিছিলোঁ? ঠিকেই, দোষ আমাৰেই। ডেফিনেটলি আপোনালোকৰ এই কথাবোৰ জনাৰ পিছত মোৰ ছ'চাইটিত পৰিয়ালত কেনে প্ৰভাৱ পৰিব, কথাবোৰ জনাৰ পিছত কোনে কেনেকৈ লয় মই নাজানো। মই যেতিয়া পিয়াহত আপোনাক পানী এগিলাচ বিচাৰোঁ, আপুনি যদি মোক গাখীৰ চাহ একাপো দিয়ে নহয় মোৰ পিয়াহ নপলায়। আৰু আপোনাৰ পচন্দ মোৰ পচন্দ নহ'বও পাৰে। মোৰ ল'ৰালৈ যাক বিয়া পাতিম বুলি ভাবিছিলোঁ তেওঁ আমাক বিপদত পেলাই গুচি গ'ল, আৰু আপোনালোকে আমাক জনোৱাৰ পৰিৱৰ্তে বায়েকক পঠিয়াই দিলে। আৰু যদি বায়েকক বিয়া পাতিলোহেঁতেন আমি তেওঁকেই চালোহেঁতেন। আপোনাৰ কথাবোৰ শুদ্ধ আৰু আমাৰ সিদ্ধান্তবোৰো শুদ্ধ আছিল। এতিয়া আপুনি বা আপোনাৰ ঘৰখনে কথাবোৰ যেনেকেই নলওক কিয়, কিন্তু এটা কথা আপোনালোকে কেতিয়াও নাভাবিব যে এই ঘটনাবোৰ পূৰ্ব পৰিকল্পিত আছিল। মোৰ গৃহিণী আৰু মোৰ ছোৱালী সকলোৰে সন্মানৰ কথা ভাবি হয়তো এনেকুৱা হ'ল। বুজিলোঁ, সকলো বুজিলোঁ। কিন্তু এনেকৈ আপুনি কিমান মানুহক বুজাব? মানুহে আমাক যিমান হাঁহিব তাতকৈ বেছিকৈ কিন্তু আপোনাক হাঁহিব। কোনোবা ভাল ঘৰৰ ল'ৰা পালে ভনীয়াকক দিব নোৱাৰিলে কি হ'ল? বায়েককতো দিলে, সম্বন্ধটো এৰিব খোজা নাই। যোগাৰ কৰি আছে আৰু তই গৃহিণীজনী হৈ ইয়াত ৰৈ আছে। এখেতসকল এতিয়ালৈ আহি নাপালে যে, যিমানে পলম কৰিছে মোৰ দেখোন সিমানে ভয়টো বাঢ়িহে গৈছে। সেইটো মোৰো চিন্তা হৈছে অ', কিন্তু এতিয়া সেইবোৰ ভাবি থাকিলে নহ'ব নহয়। তেওঁলোকক ভালকৈ খুৱাই বোৱাই পঠিয়াব লাগে। তই যাচোন, মই চাওঁচোন সিদ্ধাৰ্থ আছে নেকি, তাকে কওঁচোন অকণমান আগবাঢ়ি যাবলৈ। হ'ব দিয়ক বাইদেউ।
একেতকল মানে অহাই নাই নি নাই অহা সে সা সে সাই হল দুয়ো বিয়ে লগ লাগি খুব মনৰ কথা পাতিছে সাগে তাকেই তো আমাৰ এজনে আকো কথা পাতিবলৈ বলে বৰ ভাল পায় নহয় ও হেৰি নহয় মাছৰ আঞ্জাখনত নিমখ দিয়া হল নে দিয়াই নাই কুসুৰ ও শুনকচোন ভেদাইলতা আৰু ফুল মাছৰ আঞ্জাখন মই ৰান্ধিম আপুনি যা যোগাৰ কৰি দিব অলপ বেলেগ ধৰণে ৰান্ধিম আমাৰ একেতে খাই বৰ ভাল পায় নহয় আপোনালোকেও খাই চাওক কেনে লাগে ভালেই হ'ব হ'ব দিয়ক হেৰি নহয় বাইদেউ আমাৰ গুণগুণৰ মাকৰ বাৰু কি হৈছে কিবা চিন্তা কৰি থকা যেন লগা নাইনে বৰ্তাহঁত যে সলনি হ'ল সেইটোতহে আচৰিত হৈছোঁ আজি ৰুণৰ শহুৰ শাহু আহিছে অথচ মোক যে এটা খবৰ দিব লাগে সেইটো নাভাবিলে ঘৰখনত বা কি হৈছে অ' তুমি গৈছিলা নহয় বৰ্তা ঠিকে আছেনে ক'ত ঠিকে আছে একো ঠিক নাই জেঠাই আৰু মই ইমান বুজালোঁ বোলো এইবোৰ কথা এতিয়া ক'ব নালাগে নাই সেইকাৰণে বজাৰ কৰিলোঁ আৰু গুচি আহিলোঁ যি হয় হৈ থাকক যা বৰ্তা যে কিয় এনেকুৱা মই বুজি নাপাওঁ কিয় নিজৰ এটা কথাতে অটল হৈ আছে নিজৰ ছোৱালীজনীৰ ভৱিষ্যতটোৰ কথাও ভবা নাই মইতো বাৰু সিহঁতৰ ঘৰলৈ যাব নোৱাৰোঁ তুমি যদি যোৱা এটা খবৰ কৰি আহিব পাৰিবা নেকি মনটোৱে দেখোন কিবা মনাই নাই কিবা হৈছে ঘৰখনত হ'ব বাৰু ময়ে গৈ খবৰ এটা লৈ আহিম আপোনাৰ যে কাপোৰযোৰ ইমান ধুনীয়া লাগিছে গুণাৰ কামখিনি বৰ ধুনীয়া সেই বিয়াৰ আগে একে লৈছিলোঁ হয় নেকি অশ্ৰু এওঁলোক আহিছে আহিছে নেকি চাহ তাহ কিবা দিয় যদি দে এ নহ'লে একেবাৰে ভাতকে দিবি সময় হ'লি আহি আহ মই ভাতৰ ব্যৱস্থা কৰোঁগৈ হ'ব মলয়া আহিলে বাপৰে ইমান দেৰি কৰিলে আপোনালোকলৈ বাট চাইছে আমি চাহ খায়ে দিছোঁ আপোনালোকে হাত মুখ ধুই লওক মই চাহ একাপ আনো নাই নালাগে চাহ ভাত একো নাখাওঁ মলয়া আমি এতিয়াই যাব লাগিব যাব লাগিব কিন্তু ক'লৈ ঘৰলৈ কিন্তু এনেকৈ এইমাত্ৰ অফিচৰ পৰা এটা ফোন আহিছিল এটা জৰুৰী কাম আছে তোমাক থৈ মই বাহিৰে বাহিৰে অফিচলৈ যাম তুমি এটা কাম কৰা কাপোৰযোৰ চেঞ্জ কৰি দিয়া দেৰি কৰিলে আনো ভাত সাজ খাই যোৱা হ'লে ভাল আছিল সকলোবোৰ হৈয়ে আছিল খাওঁতেনো কিমান সময় লাগিল মোৰ ৰন্ধা বঢ়াও হৈছিলে গোটেইখিনি প্লিজ আপোনালোকে বেয়া নাপাব এতিয়া চাহ পানী খোৱাৰ ইচ্ছা মোৰ একেবাৰেই নাই তেখেত যাব খুজিছে যাবলৈ দিয়া কিবা জৰুৰী কাম থাকিলে আমি ৰাখি থোৱাটো ভাল কথা নহ'ব মলয়া তুমি ৰৈ আছা যে নহয় মানে মই জানিব বিচাৰিছোঁ আপোনাৰনো কি ইমান জৰুৰী কাম তুমি প্ৰশ্ন নকৰিবা তোমাৰ যদি থকাৰ ইচ্ছা তুমি থাকা তুমি নগ'লেও মই এতিয়াই ইয়াৰ পৰা যাব লাগিব মলয়া বোলা আগবঢ়াইছে আইডিয়া 4G ডাইনাসো টিভিএস আপাচি মেট ব্লু নিহার জাসমিন ট্রান্স ফিলিপস হেয়ার স্ট্রেটনার স্টাইল উইথ কেয়ার পূজার সাজে সাজি উঠক মন সকলোরে প্রতি উৎসবতে বিগ বাজার হকিন্স ফিচুরা আর ইন্ডিকা ইজি হেয়ার কালার রং চ্যানেলে অতিক্রম করিলে গৌরবোজ্জ্বল আঠোটা বর্ষ নবম্বর প্রাক্ষণত মনোরঞ্জনের এক বর্ণাঢ্য অনুষ্ঠান উপভোগ কৰক 1 অক্টোবৰত আপোনাৰ প্ৰিয় চেনেল ৰঙত আজি ইমান সোনকালে আহিলা যে ঘৰত মা দেউতা কোনো নাই আৰু বৌৰ লগতনো কি কথা পাতিম মিছাতে ঘৰত বৌৰ হৈ আছিলোঁ দিনবোৰো কিবা নাযায় নোপোৱাই যেনে লাগিছে মই এইবোৰ কথা কালিৰ পৰাই ভাবি আছিলোঁ মোৰ আজিকালি এনেকুৱা লাগে তুমি বাৰু নিজকে অকলশৰীয়া অনুভৱ কৰিছা নেকি অকলশৰীয়াটো হয় তেতিয়াহ'লে মই তোমাক এটা উপায় দিব পাৰোঁ উপায় তুমি আজিৰ পৰাই কামত জইন কৰা
তেতিয়া ব্যস্ত হৈ পৰিবা কামত। অঁ, ব্যস্ততাই মানুহক বহুত কথাৰ পৰা দূৰত ৰাখে আৰু দুখ ভাগৰবোৰ পাহৰি থাকিব পাৰি। আৰু দিনটোৰ প্ৰায় বেছিভাগ সময় আমি ইজনীয়ে সিজনী লগ পাই থাকিব পাৰিম। কিন্তু কিন্তু কি, ঘৰৰ অফিচ, তুমি কাম কৰিম বুলি ক'লে কোনোবাই মানা কৰিব নেকি? ভালহে পাব। তুমি অৱশ্যে ঠিকে কৈছা। সকলোতকৈ ডাঙৰ কথা কি জানা, হাজবেণ্ডৰ কথা তুমি বাদ দিয়া, কিন্তু বিজনেছত যদি তুমি লাগি দিয়া তেন্তে দেউতাৰ অবিহনে এটা পাৰ্চেণ্টেজ যদি মৃত্তিকৰ হয় এটা তোমাৰ হ'ব। কথাবোৰ কোৱাৰ কাৰণে বেয়া নাপাবা দেই, অপ্ৰিয় হ'লেও সত্য। তুমি এতিয়াৰ পৰা তোমাৰ আৰু শিল্পীৰ ভৱিষ্যতৰ কথা ভাবা, আৰু তুমিতো আৰু হাজবেণ্ডৰ জীৱনলৈ উভতি নোযোৱা, পিছত ইফালেও নহ'ব সিফালেও নহ'ব। মই তোমাৰ সুদৰ্শীৰ কাৰণেহে কৈছোঁ, বেয়া নাপাবা। ৰ'বা, মই অলপ জুচ লৈ আহোঁ, তুমি বহা। হেৰি, আপোনাৰ বাৰু হৈছে কি? এনেকৈ বহা ভাত এৰি থৈ অহাটো জানো ভাল কথা হৈছে। মই আপোনাক কথা এটা সুধি আছো, আপুনি একো নকয় কিয়? এনেকৈ মানুহ ঘৰত নোখোৱা নোবোৱাকৈ গুচি অহাৰ কাৰণ কি? এই বিষয়ে তুমি মোক কোনো প্ৰশ্ন নকৰিবা। কিন্তু কিয়? মই কৈছো নহয় মোক একো নুসুধিবা বুলি। এই কথাবোৰ গুণগুণে শুনিলে কি বুলি ভাবিব? আৰু এই নতুন মিতিৰ ঘৰৰ কথা ভাবকচোন, আজি প্ৰথম প্ৰথম গুণগুণহঁতৰ ঘৰলৈ আহিছিলোঁ, তাকো ভগৱানে, মোৰেই ভাগ্য বেয়া। ভাগ্য তোমাৰেই বেয়া নহয়, সকলোৰে বেয়া। মানে মই কৈছোঁ নহয় এইখিনি মুহূৰ্তত মই তোমাক কোনো প্ৰশ্নৰ উত্তৰ দিব নোৱাৰোঁ, প্ৰশ্নৰ উত্তৰ দিয়াৰ মানসিকতা নাই মোৰ। এতিয়া হাত মুখ ধুই কিবা এটা খাই শুই যাবা দেই, হোমৱৰ্কখিনি কৰিব লাগিব নহয়। অ' মামা, আজিকালি মায়ে মোক গুৰুত্বই নিদিয়া হ'ল জানা। বা, আমাৰ ছোৱালীজনীয়ে ইমান ডাঙৰ কথা ক'ব পাৰে, কিয় নিদিয়ে গুৰুত্ব? নহয় নেকি, আগতে মায়ে মোক স্কুলৰ পৰা আনে আৰু হোমৱৰ্ক কৰায়ো দিয়ে, আজিকালি এইবোৰ সকলো মই নিজেই কৰিব লাগে। ইছ, ছোৱালীজনীৰ কথা শুনা, মায়ে একেদিন কিবা কাৰণত ব্যস্ত থকাৰ কাৰণেহে তোমাৰ যদি কিবা হোমৱৰ্ক কৰিবলগীয়া থাকে মোক ক'লে আমি হেল্প কৰি দিলেতো ভালেই পাওঁ। ঠিক আছে, আজিৰ পৰা তোমাৰ হোমৱৰ্ক মই কৰাই দিম, হ'ব? ঠিক আছে গুণগুণ, মই এপাক অফিচৰ পৰা আহোঁ, হয়কেই ফোন কৰিছে। আকৌ অফিচলৈ? এই যাম আৰু আহিম। ঠিক আছে। আচ্ছা শিল্পী, তুমি এতিয়া মামীৰ লগত থাকা দেই। চি ইউ মামা। অ'কে, চি ইউ। আপোনালোকৰ আশীৰ্বাদ শিৰত লৈ ৰং চেনেলে অতিক্ৰম কৰিলে গৌৰৱোজ্জ্বল আঠোটা বৰ্ষ। গীত, নৃত্য আৰু অভিনয়েৰে বৰ্ষপূৰ্তিৰ এক বৰ্ণাঢ্য অনুষ্ঠান উপভোগ কৰক 1 অক্টোবৰত আপোনাৰ প্ৰিয় চেনেল ৰং।
প্ৰভাত, মই তোক সুধিছো কি কাৰণে আলহীয়ে ভাত নোখোৱাকে গুচি যাব লগা হ'ল? কাৰণ মই তেখেতক সকলোবোৰ কথা স্পষ্টকৈ কৈ দিলো। তই সকলোবোৰ কথা কৈ দিলি, ইমানকৈ বুজোৱাৰ স্বত্তেও তই কিয় কৈ দিব লাগে? একোকে নাভাবিলি নহয়? মই ক'লো কাৰণ মই নিবিচাৰোঁ যে ৰঞ্জনে এটা মিছা পৰিচয় লৈ জীয়াই থাকে। ইতিমধ্যে এই ঘৰখনৰ কাৰণে তাই যথেষ্টখিনি ত্যাগ স্বীকাৰ কৰিছে। মই বিচাৰোঁ এতিয়া তাই এটা সঁচা পৰিচয় লৈ সঁচা জীৱন জীয়াই থাকে। সেইকাৰণেই ক'লো তই একো ভাল কাম কৰা নাই। তই কেৱল তেখেতৰ আগত তোৰ দুখ সাৰিবলৈ চেষ্টা কৰিছ আৰু নিজকে মহান দেখুৱাব খুজিছ। তহঁতে কথাবোৰ বুজিবলৈ চেষ্টা কৰা নাই কিয় বাইদেউ? নিজৰ স্বাৰ্থৰ কাৰণে আনক বিপদত পেলোৱাটো আমাৰ ভুল আছিল। আৰু সঁচা কথাবোৰ জানি তেখেতেও বৰ দুখ পাইছে। আমিও মিছা কথাবোৰ ঢাকি ৰাখিবলৈ বিচৰা নাই। ইচ্ছা কৰা হ'লে বেলেগ ধৰণৰ কথাটো ক'ব পাৰিলিহেঁতেন। থান কাল পাত্ৰ বুলি এটা কথা আছে। এতিয়া যি হয় দেখা যাব। গোটেই ঘটনাটো কিয় হৈছিল মই ৰুণৰ শহুৰেকৰ আগত কৈছোঁ। সঁচা কথাবোৰ জনাৰ পিছত তেওঁলোকে যি সিদ্ধান্ত লাভ হ'ব। কিন্তু তেখেতসকলে যে কথাটো ইমান সহজভাৱে ল'ব তাৰ লক্ষণ মই দেখা নাই। ঠিকেই আছে, বাপেক হৈ এজনী ছোৱালীৰ জীৱনটো খালি এতিয়া আৰু কি হ'ব তাৰ উত্তৰ ওলাই আছে। মানুহজন ইয়াৰ পৰা যি ধৰণে গৈছে ৰুণক যে সহজভাৱে ল'ব মই আশা দেখা নাই। এজনীতো ঘৰ এৰি পলাই গ'লেই, ইজনীও আহি ঘৰ সোমাবহি। মোৰ কপালত যদি সেয়াই লিখা আছে তেনেহ'লে সেয়াই হওক। সকলোৱে নিজৰ মতত ধৰি থকাৰ কাৰণে আজি এই অৱস্থা হ'ল। যিটো কথা দুখন ঘৰৰ মাজত আবদ্ধ হৈ থাকিব লাগিছিল সেইটো আজি সকলোৰে আলোচনাৰ বিষয় হ'ল। তাৰমানে মানুহজনক সঁচা কথা কোৱাটোৱেই মোৰ ভুল হ'ল। তহঁতে মুখা পিন্ধি থাকিলি বুলিয়েই মই তেনে কাম কৰিব নোৱাৰোঁ। কি কৰ কৰি থাক, কিন্তু এটা কথা মনত ৰাখিবি, ৰুণজুন যেতিয়া সেইখন ঘৰত অশান্তিত থাকিব নোৱাৰি এইখন ঘৰলৈ ঘূৰি আহিব তেতিয়া সংসাৰখনে কথাবোৰ জানিব, হয়নে নহয় চাবি। দেউতা, মা, আপোনালোক ইমান সোনকালে আহিলে যে, কি হ'ল, আমাৰ ঘৰলৈ নগ'ল নেকি? গৈছিলো কিন্তু গুচি আহিলো। কিন্তু কিয়? তোমালোকৰ ঘৰ গৈ পাইছিলোহে। ভাত খোৱাৰ যা যোগাৰ কৰি থাকোঁতে আমাৰ এখেত আৰু তোমাৰ দেউতা ক'ৰবালৈ ওলাই গ'ল। উভতি আহি কিনো হ'ল জানো, ভাত পানী খাবলৈ নিদিয়াকৈ লৈ আহিল। এতিয়া ইমানকৈ সুধি আছোঁ, একো নকয়, অফিচৰে সমস্যা হৈছে যেনিবা। কিন্তু মই মানুহজনী বুলিতো মোক ক'ব পাৰে চে কি বা সমস্যা হৈছে জনা হ'লে। আমাৰ বিয়াৰ ইমান বছৰ হ'ল, এওঁৰ এইটো ৰূপ আগতে কেতিয়াও দেখা নাই। এনেকৈ বঢ়া ভাত এৰি থৈ অহাটো শুভ লক্ষণ নহয়। অফিচত বাৰু কথাটো ওলাইছে। আৰু কি কি কথা ওলাইছে? নাই, সেইবোৰেই। মেট্ৰিক চাই লোৱা সিদ্ধান্তটো ভুল। মোৰ বোধেৰে ব্ৰাঞ্চ মেনেজাৰ হিচাপে শৰ্মিলা মেডামক বা আপোনাকহে দায়িত্ব দিব লাগিছিল। শৰ্মিলা মেডামক বিচাৰে যেন পাইছোঁ। নাই নাই, ইমান গধুৰ দায়িত্ব মোক নালাগে। কিন্তু আচল কথা হ'ল, শৰ্মিলাই এনেকৈ কথাবোৰ বেলেগৰ মগজত সুমুৱাই ভাল কাম কৰা নাই। কিন্তু কথাবোৰ অফিচত শৰ্মিলা মেডামে উলিওৱা নাই। উপমান্য ছাৰ, বাদগিৰি ছাৰ সকলোৱে কৈছে যে মৃত্যুক ছাৰে লোৱা সিদ্ধান্তটো সম্পূৰ্ণ ভুল। নতুন মানুহ এজনক কি বিশ্বাস হ'ল গুৱাহাটীৰ নিচিনা ঠাইত ব্ৰাঞ্চ মেনেজাৰ পাতিছে? এয়া ছাৰৰ সম্পূৰ্ণ একো নায়কত্ববাদ। আচ্ছা ছাৰ,
তাৰমানে মই অফিচত নথকাৰ সময়ত অফিচত এইবোৰ সমালোচনা চলে। নহয় স্যার, বেয়া নাপাব, কথাবোৰ অফিচত ওলাইছে কাৰণেহে। স্যাৰ, ময়ো কথাবোৰ এওঁলোকৰ পৰা শুনি আচৰিত হৈছোঁ। আচলতে হ'ব, মোক আকৌ বুজাব নালাগে, মই সকলো বুজি পাইছোঁ। আৰু কিয় প্ৰব্লেমটো হৈছে মই সেইটোও জানো। মই গুৱাহাটী ব্ৰাঞ্চটো খোলাৰলৈ এইবিলাক প্ৰব্লেম হৈছে। মোৰ সিদ্ধান্ত ভুল প্ৰমাণিত কৰিবলৈ এইবোৰ অপচৰ্চা চলিছে, আৰু মই লোৱা সিদ্ধান্ত যে ভুল নহয় সেইটো মই সোনকালে প্ৰমাণ কৰি দেখুৱাই আছোঁ। আপোনালোক যাওক। ছাৰ, মোক ভুল নুবুজিব, মই আচলতে হ'ব, আপুনিও যাওক, কামত ধৰক। মৃত্যিক অফিচৰ পৰা ঘৰলৈ আহিছেনে নাই? আহিছিল, কিন্তু আকৌ অফিচলৈকে গ'ল। ছাৰৰ আকৌ কি হ'ল, কাৰ লগত কি লাগিল ঠিক নাই। কথাবোৰ এতিয়া সকলোৱে জানিলে। দেউতাৰে কথাবোৰ গম পাই আজি মৃত্যুকৰ দেউতাকৰ আগত সকলোবোৰ কৈ দিলে, আৰু সেইকাৰণে তেওঁলোকে ভাত পানী নোখোৱাকৈ গুচি গ'ল। তুমি জানো তেওঁক এতিয়ালৈকে লগ পাইছা? কাইলৈ যদি মই তেওঁক মাতি তোমাৰ সন্মুখত তোমাতকৈ বেটাৰ বুলি প্ৰমাণ কৰি দিওঁ, গতিকে কাৰোবাক নেদেখাকৈ তেওঁৰ বিষয়ে সমালোচনা কৰাটো ভাল কথা নহয়। সৰি। অর্ধাঙ্গিনী আগবঢ়ালে আইডিয়া 4G, ডাইনাসো, টিভিএস আপাচি, মেড ব্লু, নিহার জ্যাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার। পূজার সাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার। দুর্গা পূজার দিন কেটাত আপনার প্রতিটি পুয়া পবিত্র করে তুলক। দুর্গা স্তুতি আর বন্দনারে উপভোগ কর রঙের আধ্যাত্মিক অনুষ্ঠান পুষ্পাঞ্জলির বিশেষ আয়োজন। পুয়া 7 বজার পর 8 বজালে আপনার একমাত্র প্রিয় চ্যানেল রঙত।